Hi everyone, Namaskar, welcome or welcome back to my YouTube channel JT Blogs. Apunaluk hokoluke mor YouTube channel JT Blogs le punorbar swagatam janaisu. And I'm so sorry for that ki amar osorte apuna bohut khini high hulostol hoi ase. Jetu ghoror kakhot thoka ghor dute kam soli ase aru hekini sauno patri ma kotu jabonu aru. Aru aji video tu hobole goi ase eta professional makeup shooter uprot. Muk egoraki makeup artist e matise teo shoot koribo bole. Aru amar ghoror nisei kakhote thoka ekhon notun Salon, Tati upon a shoot to organize Krahusim, Salon Kono de Kam, Najira Maz Muziatese, Aria Jasmine, Adam Dhunia Gola Higola Moor, Julia de Hock, my queen Ila Jehetu Moor, already make up put Koriba so my dumb brand normal Gagosu, and side of video too. মই আপোনাক কৈছিল যে হেয়ার হাব মই এটা হেয়ার হাব সেলন আহি পালোহি আমাৰ ঘৰৰ নিচেই কাখতে আছে এটা হুমাই পলে আপোনাক মই দেখাই আছে দেই কি হি হৈ আছে মই যে কৈছিল শুটটো কথা এয়া মই আহিলু অলৰেডি মেকআপ আৰ্টিষ্ট আৰু কৰি আছে এয়া এগৰাকী ব্রাইট ৰেডি কৰি আছে আৰু ইয়া মেকআপ আৰ্টিষ্ট মসফিকা আৰাবা তেখেতে আজি মোক মাতিছে এণ্ড বহুত ধুনিয়া কৰিছে সকজ মুদি সকজ বহুতই ধুনিয়া কৰিছে একদম স্কিন টোনৰ লগত বহুত ভাল লাগিছে দেই আৰু এইখনে হৈছে আপোনাৰ হেয়ার হাব নাজৰা একদম ওয়ার্ড নম্বৰ 8ত আছে এণ্ড নিয়ার সদর মসজিদ আৰু এফালে বহুত চলি আছে এফালে মই আৰু এগৰাকী চিনাকি পাগ লগ পালোঁ স্কুলৰ আছিলে দুইজনী পিছে স্কুলৰ এণ্ড ইয়া আৰু ইয়া তেখেতেও কৰি আছে বহুত দিনৰ মূৰত ভালনে হাই তোমাৰ নামটো কৈ দিয়া নিশা হুসেইন অকে তুমি মেকআপ আৰ্টিষ্ট হয় ন মালুকৰ দুই গৰাকী এয়া ন ৰেডি কৰিছা ওকে সো ইয়া বাকি আছে লুকটো সাবলে নাপাহৰিব এয়া ইফালে আমাৰ ফটোগ্রাফাৰ পাপুকা বহি আছে সবে চিনি পেটাক এ ৰহমান বুলি মই কৈ দিছো আৰু এণ্ড এয়াই হৈছে আপোনাক আহিব পাৰে ইয়াত কোনোবাই শ্বুট টুট কৰিব বিচাৰিলেও কৰিব পাৰে মই ওনাৰ আহিলে আপোনাক কথা চথা পটাই দিম দেখাম তেওঁকো সো সাইড হক এণ্ড এয়া মোৰ এইফালে তেখেতৰ প্ৰথমগৰাকী মডেল ওলাই ৰেডি হৈ গ'ল লুকটো চাওকচোন ইমান ধুনীয়া লাগিছে আৰু এয়া মডেল সুমন বাদে তেখেত দেখিবলৈও ধুনীয়া এণ্ড পূৰা লুকটো তেওঁ পূৰা শ্বুট কৰিছে কমেন্টত জনাই দিব এইফালে মোৰ মেকআপ আৰম্ভ হ'ল আৰু চকুত লেন্স লগোৱাটো একেবাৰে সহজ নহয় দেই মোৰ কিন্তু বহুত কষ্ট হ'ল আৰু একদম কান্দি পালোঁ এয়া মোৰো মেকআপ হৈ গ'ল এতিয়া মোৰ অলি হেয়াৰ কৰিবলৈ বাকী আছে ইমান শ্বৰ্ট হেয়াৰ কাৰ্ল কৰিছে তাই বহুত এটা ডাঙৰ চেলেঞ্জিঙৰ কাম হৈ গৈছিলে এণ্ড এয়া মোৰ ফাইনেল লুক এনেকুৱা লাগিছে মোৰ হেয়াৰ ষ্টাইলটো প্লিজ কমেণ্ট কৰি জনাব এইফালে এগৰাকী মডেলৰ ৰিলছ বনি আছে তাই ইমান ধুনীয়াকৈ ডান্স কৰিছে এণ্ড এক্সপ্ৰেশ্যন দিছে বহুত ভাল লাগিছে তাইক চাই তাৰপাছতে মোৰো শ্বুট হ'ব আৰু বেছিকৈ কথা কৈ নাথাকোঁ আপোনালোকে ভিডিঅ'টো ভালকৈ চাব ফাইনেলি পেকআপ হৈ গ'ল মোৰ শ্বুট একেবাৰে খতম বহুত টাইম হ'ল এনে 7:30 মান হৈ গ'ল চাগে এণ্ড এইটো মোৰ আউটফিট এইটো মোৰ লুক আজিৰ সেয়া মেকআপ আৰ্টিষ্ট মসফিকা বা চ' ভাল লাগিলে তোমাৰ লগত কাম কৰি এণ্ড থেংক ইউ ইমান ধুনীয়া লুকটোৰ কাৰণে
সো আজিৰ মোৰ এই লুকটো দিছে মাস্তিকা আৰাবায়ে আৰু বহুত ধুনীয়া কৰিছে আজি এইটোতো ৱেষ্টাৰ্ণ লুক হয় এণ্ড তাইৰ ব্ৰাইডেলো বহুত ধুনীয়া কৰিছে মই ডেছক্ৰিপশ্যনৰ বাৰ পেজটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰে বা নাজিৰাৰে হয় আৰু নাজিৰা যোৰহাট তাই সকলো ঠাইতে তাই মেকআপ কৰিব নাজিৰাৰ ছোৱালী যোৰহাটৰ বোৱাৰী তো সেইকাৰণে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব সো এয়া হেয়াৰ হব এণ্ড দিছ ইজ মাই আউটফিট ফৰ টুডে সেইফালে জাভেদকাই এতিয়া ফটো শ্বুট কৰি আছে এতিয়াৰ মডেল জাভেদকা তেওঁৱে অ'নাৰ হয় এইখনৰ চ' মোৰ শ্বুট কমপ্লিট হৈ গ'ল আৰু ইয়াৰ যোন আপোনাৰ অ'নাৰ তেখেত আহি পেলাই মই আপোনালোকক চিনাকি কৰাই দিছোঁ এয়া আমাৰ লগত আছে অ'নাৰ জাভেদকা তেখেতৰে হয় চ' তুমি কিবা ক'ব বিচাৰা তোমাৰ চেলনখনৰ কথা এটা কথাই ক'ম আপোনালোকে আহিব আৰু আহি কেনেকুৱা লাগিছে তেওঁলোকৰ ট্ৰিটমেণ্ট বহুত ভাল আপোনালোকে আহিব পাৰে আৰু থেংক ইউ চ' মাছ তুমি আমি আমাক এইখিনি অপৰচুনিটি দিছা ইয়াত শ্বুটটোৰ কাৰণে চ' থেংক ইউ চ' পেকআপ আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি কৰিছোঁ যদি ভাল লাগিলে লাইক কৰিব লাগে